মাঘ বিহু উপলক্ষে অনুষ্ঠিত হওয়া মহযুঁজ ঐতিহ্যমণ্ডিত আহাৰ যুঁজ চাবলৈ আহি যথেষ্ট মানুহৰ সমাগম হৈছে। এই মহবোৰে যুঁজিব এতিয়া মানুহ চাওকচোন কিমান হৈছে। সেই মহ দুটা যুঁজিব এতিয়া বা ভাল যুঁজিছে আমি রাম দিয়া আপনি মাকিরাল ভয় না থাকিব। আপনাদের আপনি না রাখি মহ বিরল হওয়ার ব্যবস্থা কম যায় তলৰ পৰা চাবলৈ অসুবিধা। এই বিল্ডিংটোৰ ওপৰত চাওকচোন কিমান মানুহ উঠিছে। মানুহজনৰ কিবা বেমাৰ আছিল হ'বলে একদম মূৰ ঘূৰাই পৰি গ'ল তাতে এইজন। মহযুঁজৰ সমান্তৰালকৈ কাষতে মেলাও চলি আছে। বিভিন্ন দোকান পোহাৰ মানুহৰ সমাগম যথেষ্ট ভিৰ। এয়াই হৈছে মহযুঁজৰ উন্মাদনা মাদকতা। যথেষ্ট দূৰ দূৰণিৰ পৰা মানুহ আহিছে ইয়াৰ দৰ্শন কৰিবলৈকে। কি খাবি
ভিতরে মানুষ বহি টাকা দেখা পাইছো আমি